কনটেইনমেন্ট জোনৰ পৰা আঁতৰিল মহানগৰীৰ দুটাকৈ স্থান দুটা স্থানৰ পৰা প্ৰত্যাহাৰ কৰা হৈছে প্ৰশাসনৰ নিষেধাজ্ঞা কনটেইনমেন্ট জোন মুক্ত হৈছে ফাঁচী বজাৰ কনটেইনমেন্ট জোন মুক্ত হৈছে ফটাখিল তিনিআলি মহানগৰীৰ দুই স্থানৰ কনটেইনমেন্ট জোন ঘোষণা বৰবাৰী আৰু জাপৰিগুৰ কনটেইনমেন্ট জোন ঘোষণা কৰা হৈছে জাপৰিগুৰৰ অজানপীৰ পথ কনটেইনমেন্ট জোন হিচাপে ঘোষণা কৰা হৈছে কৰোনা আক্ৰান্ত ৰোগী চিনাক্ত হোৱাৰ পিছতেই সিদ্ধান্ত গ্ৰহণ কৰিছে কামৰূপ প্ৰশাসনে পুনৰবাৰ জনাইছো যে মহানগৰীৰ পৰা প্ৰশাসনৰ নিষেধাজ্ঞা দুটা স্থানৰ পৰা প্ৰত্যাহাৰ কৰা হৈছে কনটেইনমেন্ট জোন মুক্ত হৈছে ফাঁচী বজাৰ লগতে কনটেইনমেন্ট জোন মুক্ত হ'ল ফটাখিল তিনিআলি তাৰ বিপৰীতে মহানগৰীৰ দুটাকৈ নতুন স্থানক কনটেইনমেন্ট জোন ঘোষণা কৰা হৈছে বৰবাৰী আৰু জাপৰিগুৰ কনটেইনমেন্ট জোন হিচাপে ঘোষণা কৰা হৈছে জাপৰিগুৰৰ অজানপীৰ পথ কনটেইনমেন্ট জোন হিচাপে ঘোষণা কৰা হৈছে আৰু লগতে কৰোনা আক্ৰান্ত ৰোগী চিনাক্ত হোৱাৰ পিছত এই ঘোষণা কৰা হৈছে আৰু অহা ছয়